কি ভাবিছিলু আৰু কি হৈ গল মই আপোনাক আগতেই কৈছিলু বোলো লৰাটোক অকণমান চকু কাণ দিব ফোনটো অনবৰতে কাণতে লগাই থৈ দিয়ে উফ উফ এতিয়া বাৰু মই সেই মালতীজনীক কি বুলি কম কওকচোন চা বিলাহী ৰাতিপুৱা এটা দপাল দি নাথাকিবিচোন লৰাই বিয়া পাতিলে পাতিলে আৰু তাতে কি হ'ল তাতে কি হ'ল লৰাক আপুনি শাসন কৰা হলে মোৰ সেই সখী লক্ষ্মীহেন ছোৱালীজনীক মই বোৱাৰী হিচাপে পালোহেঁতেন হৈ গ'ল আৰু দে আজিকালি ল'ৰা ছোৱালী আমি ভবাৰ দৰে সকলো নহ'ব দেচোন সিহঁতৰোতো নিজৰ সম্পৰ্ণতা আছে মা দেউতা চাহ দিছোঁ আহক বলক চাহ খাই ল'ব তুমি চাহ বনালা যে কালি পৰহি বিয়া সোমাই তুমি একেবাৰে আঠুৱাল ঘৰ সোমালে কেচোন মানে মা দেউতাই মই কৈছিলো চাহ বনাবলৈ বুজিছো কালি পৰহি বিয়া সোমাই আখল ঘৰত সোমাব পাৰিলাই যেতিয়া এইজনকো কি যাদু কৰি পেলাই মহিলা বুজি পালো যাদু মানে লাজ লগা নাই কি গাই আছ বোৱাৰী আগত কি মিছা ক'লোহে কি মিছা ক'লো চেহেৰা যিটোহে বাবালৈ কিবা এটা ভেলেকিবাজি কৰি এই নিজেই পলাই আহিছে ধেই এই টুলুঙা চবৰ লগত তৰ্ক কৰাতকৈ আঁতৰি যোৱাই ভাল এইবিলাক চব তোমাৰ কাৰণে হৈছে আহিয়ে যাদু কৰি ঘৰত কৌডাল লগাই দিলাহি ন যাদু মানে কি কৈ গ'ল এইবোৰ দেউতা ডং ডংকৈ আহিছে যে ক'লে যে বজাৰলৈ মাৰ জ্ঞান শূন্য হৈছে পুঠি মাছ আনোগৈ মাথাটো খুৱাব লাগিব কিন্তু বেগ ক'ত দেউতা বাপেকৰ এই দুটা আছে নহয় ইয়াতে ভৰাই আনিম মাৰ লগত কিবা লাগিল চাগে মা ঐ মা এই ক'ত আছা ওলাই আহাচোন কি হ'ল বাবা তই একেবাৰে ইমান চিঞৰি চিঞৰি আহিছ যে এই দেউতাৰ কি হ'ল ইমান খঙত ওলাই গৈছে যে ঘনিয়ৰে খুটগে যা ঘৈণীয়ে যাদু কৰি কৰি বাপৰ মূৰটো শেষ কৰিলে বাপেৰে এতিয়া অহৌ বলীয়া হ'ল তোমাৰ পৰাও মানে নহয় তোৰো গতি গম পালো তোকো মেখেলা ধুৱাব মোৰ সখীৰ ছোৱালীজনীক বিয়া নাপাতিলি নহয় পস্তাবি বেছিদিন নাই আৰু অ ভিতৰত কোন ক'ত আছ অ পাৰিলে পানী গ্লাছ লৈ আহাচোন দেউতা পালেহি পানী বিচাৰিছিলে লওক মই চৰবতে বনাই আনিলো ভালে কৰিলে এই মাৰাৰ ক'তো এই পাৰিলে মাতি দেচোন মাতিব নালাগে কওক কি হ'ল এইটো ল পুঠি মাছ আনিছো হয় নেকি মুড়াকেইটা ভালকৈ ভাজি পেলাই খাবি কিয় আপোনালোকে নাখায় নাখাওঁ তোৰ জ্ঞান বাঢ়িবৰ কাৰণে আনিছো মানে মানে পিছত বুজিবি এতিয়া মই খাওঁতে গাটো ধুই আহোঁ তই একটু বনা অ ৰ'বচোন টেঙা দি ভাল লাগিব ন বনা বনা ভাল লাগিব কি চাই আছা এইকেইটা লৈ যোৱা বাচি আনা পাছফালে মই ঔ টেঙা এটা পাওঁ নেকি চাওঁ চেহ ফোনটোৱে লগা নাই আকৌ এবাৰ মাৰি চাওঁচোন হেল্ল' কোনে ক'লে মই লিপি মাকে কৈছোঁ মা আপুনি আহিছে নেকি পাৰিলে তুমি অকণমান আগবাঢ়ি আহিবা নেকি কিন্তু আজিলৈকেতো মই আপোনাক দেখাই নাই কেনেকৈ চিনি পাম ফোনত কথা পাতিয়ে লগ হ'ম আহা মই তোমালোকৰ থানখনৰ ওচৰতে ৰৈ আছোঁ ঠিক আছে তেনেহ'লে মই গৈ আছোঁ মা হেয়া ক'ত আছা এই শুনাচোন তোমাৰ মা আহিছে বোলে কি মা আহিছে কিন্তু চিনি পাব জানো যোৱাচোন যোৱা তুমি অকণ আগবাঢ়ি যোৱা কি হ'ল বাবা কোন আহিছে কাক আগবঢ়াই অনা কথা ক'লে মা আহিছে তাকে চিনি নাপায় যে আগবঢ়াই আনিবলৈ ফোন কৰিছে বা বিয়া পতা দুদিন নহওঁতেই মাৰৰ আসনত আৰু এজনী আনি ভৰালিয়ে আপুনি কিয় তেনেকৈ কৈছে মা তুমি একদম চুপ থাকা মই তোমাৰ লগত কথা পতা নাই
মই মোৰ লৰাৰ লগত কথা পাতিছো আসলে আমাৰ বাবাৰ গাত নহয় কোন মানুহ দুখ নাই এই সকলোবোৰ সব তোমাৰ জাদুৰ প্ৰভাৱ মা কি মানে অকল জাদু জাদু খাই যা যা তই পিছত পস্তাবি আপুনি লিপিৰ মাক অ যোৱাই নেকি তুমি যে মোক চিনি পালা মই যে তোমাক ধৰিবই পৰা নাই এই আপোনাৰ মাতটো শুনিয়ে মই ধৰিব পাৰিছো দিয়কচোন দিয়ক বেগটো দিয়ক বলক আহক এইটো আকৌ কি বোৱাৰী অই বোৱাৰী বোৱাৰী কি হ'ল মা তেনেকৈ চাইছে যে এতিয়া সব বুজি পালো জাদু কৰিলা ন সব এয়া প্ৰমাণ পাই গলো মই হেৰি অ শুনিছেনে নাহে গেলেনো মই একো কৰা নাই সব গম পালো এয়া চাওক চাওক মই আপোনাক মিছা কম নেকি মই কোৱা নাছিলো আমাৰ ঘৰৰ মানুহখিনি যাদু কৰিছে বুলি তেনেকৈ নকব দেই মই কিয় যাদু কৰিম আৰু এইখনতো এতিয়া মোৰো ঘৰ অ বোৱাৰীয়ে ঠিকে কৈছে তাইটো লোকৰ নহয় তাই কিয় যাদু কৰিব এই লোকৰ নহয় কি নিজৰ নেকি মোৰ ফকীৰ ছোৱালীজনী বোৱাৰী হোৱা হ'লে মই নিজৰ বুলি ভাবিলোহেঁতেন এই যে সাতটাং যাদু কৰিছে মই শপত খাই কৈছো দেউতা মই এইবোৰ একো কৰা নাই আইও এতিয়া মিছা মিছি শপতকাল খাই দেখুৱাব নালাগে জিকিবৰ বাবে আপোনাৰ দৰে মিছা শপত খোৱা বিধৰ মানুহ নহয় আমি মই একো কৰা নাই বেগটো ইমান ভাৰী যে কি আনিছেনো এইবোৰ এইবোৰতো নানিলেও হয় অকল তোমালোকলৈ আনা নাই ইয়াতে মোৰ সখী এজনী বহু বছৰ আগতে বিয়া হৈছিল মাজে মাজে ফোনত কথা পাতি থাকোঁ তাইলৈকো আনিছোঁ এপাক তাইৰ ঘৰটো বিচাৰি সোমাই যাম পিছে তেখেতৰ ঘৰটো চিনি পাই যাম চিনি নাপালেও মানুহক সুধি সুধি বিচাৰি উলিয়াম আৰু নম্বৰটোতো আছেই বাৰু আগতে আমাৰ ঘৰখন পাই লওক তাৰপিছত অলপ আৰাম কৰি আপোনাৰ সখীৰ ঘৰ বিচাৰি হয় দিয়া ব'লা দিয়া পুঠি মাছৰ মৰাখাই তোৰ হবলা জ্ঞান নেবাহিল যোৱা সপ্তাহ আনি থোৱা সচলৈ ধনিয়া আৰু সৰিয়হ গুটি অ তাৰমানে যাদু কৰা নহয় দেখিলে নহয় দেখিলে এতিয়া মোক এনেই মিছা মিছি সন্দেহ কৰি নাথাকো মই ইয়াত মা আহিলে যামগে অ মা এই ছোৱালীচোন কোন আহিছে হেয়া এই ছোৱালীচোন কোন আহিছে বেগটো ধৰাহি যাওক আকৌ আহিল নহয় আপোনাৰ মৰমৰ বিয়নীয়ে কাকবহাই লৈ আহক এই তেনেকৈ কিয় কৈছা যাওঁ বোলা আকৌ নাকৈ আহিলো যাদুৰাণীক মাতক তাইৰহে মাক এই তেনেকৈ কিয় কৈছা মনে মনে শুনিলে বেয়া পাব নহয় মালতী তই বিলাহী তই ইয়াত মই যোৱাই কৈহে আহিছিলোঁ এবাৰ তোৰ ঘৰ বিচাৰি উলিয়াম বুলি কিন্তু তই যে ইয়াত মা তই পালিহি অ পালোহি আহিয়ে কি ভাগ্য চাচোন এই মৰতী সখীজনী লগ পালোহি তাৰমানে বোৱাৰী তোৰ ছোৱালী অ মই তেওঁৰে জীয়ৰী অ তাৰমানে বিলাহী সখীৰ ছোৱালী মোৰ বোৱাৰী এয়া কি আচৰিত হেয়া মায়ে যি বিচাৰিছিল উপাৰ্জনা সেয়াই দেখোন উপহাৰ হিচাপে দিলে কিন্তু মোক দেখোন সদায় যাদু কৰি বিয়া হৈ আহিছো শুনাই থাকে বোৱাৰী অ নহয় নহয় ছোৱালী আজিৰ পৰা তুমি মোৰ ছোৱালী আচলতে কি জানা মই তোমাৰ মাৰাক কথা দি থৈছিলোঁ যে আমাৰ বাবালে তোমাক বিয়া পাতিম বুলি মইতো নাজানো তুমি আমাৰ সখীৰ ছোৱালী বুলি তুমি মোক একেবাৰে বেয়া নাপাবা দেই আচলতে মই এনেই মুখ চুপতি মাৰোঁ বুলিয়েই লাগি থাকোঁ তোমাৰ লগত কি তাৰমানে তহঁতে কাজিয়া কৰি থাক ভুল নুবুজিবা বিয়নী এয়া হ'ল শাহু বোৱাৰীৰ মুখ চুপতি